বাতৰিলৈ স্বাগতম ষ্টুডিঅত মই পাপৰি প্ৰথমটো খবৰ ইতিমধ্যে আমি পূৰ্বৰ বাতৰিত জনাইছিলো যে মহানগৰীত এগৰাকী চিকিৎসক স্বামীৰ ভয়ংকৰ কাণ্ড পত্নীৰ ওপৰত বৰ্বৰ আক্ৰমণ দাৰে খপিয়াই পত্নীক আহত কৰে সিমানতে ক্ষান্ত নাথাকি চিকিৎসাৰ চলেৰে ঘৰতে ৰাখি চিকিৎসকগৰাকীয়ে পত্নীৰ শৰীৰত টোপনি অহা ইনজেকচন প্ৰয়োগ কৰে গতিকে তিনি মাহ ধৰি সংজ্ঞাহীন অৱস্থাত থকা এগৰাকী পত্নীয়ে যিহেতু তেওঁ কিছু সুযোগ বুজি এটা মেছেজ নিজৰ মাতৃলৈ প্ৰেৰণ কৰে আৰু ততাতৈয়াকৈ মাতৃয়ে সেই মুহূৰ্ততে ৰহা য'ত সেইগৰাকী চিকিৎসক ৰহা ৰণথলীত যিহেতু কৰ্মৰত গতিকে তাত থকা বাসগৃহলৈ বুলি ৰাওনা হয় নিজৰ জীয়েকক তেওঁ তাৰ পৰা নিজৰ জীয়ৰীক তাৰ পৰা উদ্ধাৰ কৰি আনে তাৰ পিছতে তেওঁলোকে জাহাৰ দাখিল কৰিছে ইতিমধ্যে আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে আৰক্ষীয়ে চিকিৎসকগৰাকীক বিচাৰি অভিযান আৰম্ভ কৰিছে কিন্তু বৰ্তমান এইগৰাকী চিকিৎসক পলাতক অৱস্থাত আছে ইতিমধ্যে নুনমাটি থানাত ভুক্তভোগীয়ে যিহেতু এজাহাৰ দাখিল কৰিছে কিন্তু চিকিৎসকগৰাকীৰ বিৰুদ্ধে বহু অভিযোগ আনিছে পৰিয়ালটোৱে অৰ্থাৎ যিগৰাকী পত্নী পত্নীৰ পৰিয়ালটোৱে বহু অভিযোগ আনিছে কেনেধৰণে চল চাতুৰিৰে তেওঁৰ তেওঁৰ জীয়ৰীক ব্যাস কৰা হৈছিল 5 লাখ টকাৰ বিনিময়ত তাত পৰিয়ালৰ লোক তেওঁলোকৰ যিহেতু জড়িত হৈ আছিল এনেধৰণৰ বহুখিনি অভিযোগ আছে গতিকে আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিলে প্ৰকৃত সত্য পোহৰলৈ আহিব কিন্তু যি কি নহওক মূল কথা হৈছে এগৰাকী চিকিৎসক যাৰ নাম গজেন চন্দ্ৰ নাথ তেওঁ পত্নীৰ ওপৰত চলাই বৰ্বৰ অত্যাচাৰ আৰু তিনি মাহ ধৰি এই পত্নীগৰাকীক ইনজেকশ্যন টোপনি অহাৰ ইনজেকশ্যন দি আছিল বলেন যিহেতু আমাৰ সৈতে আছে বলেনে ইতিমধ্যে এই ঘটনা সন্দৰ্ভত আমাক সবিশেষ জনাইছে মাতৃয়ে নিজৰ ভাষ্য প্ৰদান কৰিছে গতিকে বলেনৰ ওচৰলৈ পুনৰ এবাৰ যাম বলেন তাত আছে বলেন আপোনাৰ ওচৰলৈ আহিছোঁ চাওক ভুক্তভোগী যেতিয়া যুৱতীগৰাকীক লাগে ন্যায় লাগে আৰু ন্যায়ৰ দাবীত ইতিমধ্যে তেখেতে এজাহাৰ দাখিল কৰিছিলে যোৱাকালি নুনমাটি আৰক্ষী থানাত আৰু নুনমাটি আৰক্ষীয়ে ইতিমধ্যে তদন্ত অব্যাহত ৰাখিছে যদিও বা এই মুহূৰ্তলৈকে যিগৰাকী ৰহা ৰণথলী স্বাস্থ্য কেন্দ্ৰৰ চিকিৎসক গজেন্দ্ৰ চন্দ্ৰ নাথ তেখেত এই মুহূৰ্তলৈকেও কিন্তু সংসূত্ৰ উলিয়াব পৰা নাই আৰু কৰ্তব্যৰত অৱস্থাত আজি কিছুদিনৰ পৰা তেখেত নাই প্ৰশ্ন উত্থাপন কৰা হৈছে সন্দেহ উপজিছে এতিয়া দুৰ্ভগীয়া পৰিয়ালটো ভুক্তভোগী পৰিয়ালৰ যে তেখেতক কেতিয়া কাৰাত্ত কৰিব আৰু এই সমগ্ৰ ঘটনাৰ যিখিনি অভিযোগ উত্থাপন কৰা হৈছে যে এই অভিযোগখিনি কেতিয়াবা কেতিয়া তথ্য প্ৰমাণ সহকাৰে এতিয়া প্ৰমাণ কৰাব সেয়া এলৈ এই মুহূৰ্তত ডাঙৰ প্ৰশ্ন কিন্তু কেতবোৰ বিস্ফোৰক অভিযোগ উত্থাপন হৈছে চিকিৎসকগৰাকীৰ বিৰুদ্ধে এই মুহূৰ্তত দেৱতুল্য আচলতে দেৱতাৰ তুল্য বুলি যাক কোৱা হয় চিকিৎসক মানৱ আচলতে চিকিৎসাৰ বাবে যিসকল নিয়োজিত হয় চিকিৎসা বৃত্তিত সেইসকলেই আচলতে মানৱৰ সৈতে খেলা খেলিছে আৰু তেনে এটা ঘটনাই পোহৰলৈ আহিছে এই মুহূৰ্তত আৰু সেই ঘটনা পোহৰলৈ অহাৰ পিছতে সকলোৱে এই ঘটনাক নিন্দা কৰিছে গৰিহণাযোগ্য কৰিছে আৰু আটাইতকৈ ডাঙৰ বিষয় যে সভ্যতা মানৱ সভ্যতাৰ আজি বহু যুগ বহু বছৰ আঁতৰি যোৱাৰ পিছতো কিন্তু দেখিব পোৱা গৈছে যে বিবাহৰ ক্ষেত্ৰত তেখেতৰ আত্মীয়ই এই মুহূৰ্তত 5 লাখ টকাৰ অধিক টকা লোৱাৰ এটা অভিযোগ গুৰুতৰ অভিযোগ উত্থাপন কৰা হৈছে কিয়নো যিগৰাকী চিকিৎসক সেই চিকিৎসকগৰাকীয়ে ইতিমধ্যে দুগৰাকীকৈ মহিলাক বিয়া কৰাইছে আৰু তাৰ পিছত তৃতীয়গৰাকী বিয়া কৰাৰ সৈতে যদি মাতৃগৰাকী আছে তেতিয়াহ'লে আমি আৰু কিছু কথা হয়তো জানিব পাৰিম যিখিনি কথাৰে হয়তো সুবিধাও হ'ব বা আৰক্ষীৰো সুবিধা হ'ব কাৰণ তেওঁ কৈছে যে অভিযোগ আছে তেওঁৰ তেওঁ কেৱল সেইগৰাকী চিকিৎসকৰ বিৰুদ্ধে বুলিয়েই নহয় নিজৰ পৰিয়ালৰ লোকৰ প্ৰতিও অভিযোগ আছে গতিকে উপায়বিহীন হৈ পৰিছিল হয়তো মানুহগৰাকী গতিকে তেওঁ কৈছে যে বহু দেৰিকৈ বহু পলমকৈহে জানিছিল যে 5 লাখ টকাৰ বিনিময়ত তেওঁলোকে জোৰ কৰিছিল যাতে তেওঁৰ জীয়ৰীক সেইগৰাকী চিকিৎসকলে বিয়া দিয়ে যদিহে তেওঁ আপোনাৰ লগত আছে বলেন আকৌ এবাৰ যদি আমি জানো নিশ্চয়কৈ মই সেই যুৱতীগৰাকীৰ পৰা নিজ মুখে জানিব বিচাৰিম এই সমগ্ৰ ঘটনাটো এই মুহূৰ্তত পোহৰলৈ আহিছে কেইবাটাও ইতিমধ্যে অধ্যায় আপুনি ফাইল কৰিছে যে তেখেতৰ লেপটপত তেখেতৰ মোবাইলত এনেকুৱা ধৰণৰ যথেষ্টখিনি আখুৱা আছিলে যিখিনি আখুৱা কেতিয়াও এগৰাকী নৱবিবাহিত পত্নীয়ে কেতিয়াও মানি ল'ব নোৱাৰে বুলি আপুনি দাবী উত্থাপন কৰিছে আৰু একে সময়তে অভিযোগ উত্থাপন কৰিছে আপোনাৰ পৰিয়ালৰ আত্মীয়ই 5 লাখ টকা আপোনাক বিয়াৰ দিয়াৰ নামত গ্ৰহণ লৈছে আৰু সেই সুযোগৰ বিনিময়ত আজি এই পৰিণতি হয় বৰচুকৰ ললিতা ডেকা আৰু জোন ডেকা এই দুজন মোৰ মাৰ আত্মীয় হয় তেওঁলোকে 5 লাখ টকা লোৱা বুলি মই শুনিছোঁ গতিকে গোটেইখিনি প্ৰুফ আছে নাৰেংগীত কৈছে গোটেইখিনি কথা তেওঁ নিজ মুখে কৈছে গতিকে তেওঁলোকক উচিত কাৰাদণ্ড দিব লাগে যিহেতু এনেকৈ আগতে দুবাৰ মোৰ সৈতে তিনিবাৰ মোৰ লগতো বহুত ভয়ংকৰে হৈ গ'ল যিয়ে যেনে তেনে মই প্ৰাণ বচাই পেলাই আহিলোঁ গতিকে তেওঁক উচিত শাস্তি দিব লাগে ইতিমধ্যে মই নুনমাটি থানাত এজাহাৰ দাখিল কৰিছোঁ গতিকে থানাই এতিয়া যিখিনি লয় যাতে বেলেগৰ নিচিনাকৈ তেওঁতো কৈছে ডক্টৰে তেওঁ নিজে কৈছে মোৰ হাজবেণ্ডে কৈছে যে তেওঁ ৰহা থানাৰ অচি হেনো তেওঁৰ পকেটত গতিকে সি যাতে বাচি যাব নোৱাৰে অচি তাৰ পকেটত বুলি কৈছে গতিকে সি যাতে বাচি যাব নোৱাৰে
এনেকে নহয় আৰু কৰিব আৰু ছোৱালী চাই আছে মই তেনেকে গম পাওঁ স্কুলৰ টিচাৰ এজনী চাইছে বুলি মই শুনিছোঁ গতিকে তেওঁক উচিত শাস্তি দিয়ক আৰু যাতে ছোৱালীৰ লগত তেনেকে কাম কৰিব নোৱাৰে আৰু বিবাহপাশত আবদ্ধ কৰিবৰ বাবে চাৰি নম্বৰ হ'ব আৰু এগৰাকী যুৱতীয়ে ইতিমধ্যে অভিযোগ উত্থাপন কৰিছে সকলোখিনি চিকিৎসকগৰাকীৰ মাতৃয়ে জানে অৰ্থাৎ এই সমগ্ৰ প্ৰক্ৰিয়াটোৰ লগত দুবাৰ তিনিবাৰ বিবাহ কৰোৱা প্ৰক্ৰিয়াটোৰ লগত পৰিয়ালৰ লোকো সাঙুৰ খাই আছে নিশ্চয়কৈ অকল তেখেতৰ চিকিৎসকৰ মাতৃয়ে নহয় তেখেতৰ মাতৃৰ লগতে তেখেতৰ ভাতৃ আৰু তেখেতৰ ভগ্নী দুই ভগ্নীও এই সমগ্ৰ ঘটনাত জড়িত আছিলে কাৰণ বাৰম্বাৰ এই সমস্যাৰ বিষয়টো যেতিয়াই যুৱতীগৰাকীয়ে তেখেতৰ মাতৃ তথা তেখেতৰ ভগ্নীক অৱগত কৰা হৈছিলে সেই সময়তো তেখেতসকলে বাধা প্ৰদান কৰা হৈছিলে আনকি দোষাৰোপ কৰা হৈছিলে এইগৰাকী নৱবিবাহিতা পত্নীক গতিকে এই সমগ্ৰ ঘটনাটো এই মুহূৰ্তত তেখেতৰ পৰিয়াল সম্পূৰ্ণৰূপে এই মুহূৰ্তত যে অভিযোগ পৰিয়ালৰ বিৰুদ্ধে আছে সেয়া স্পষ্ট হৈ পৰিছে হয় হয় তেওঁৰ পৰিয়াল ডাঙৰ বায়েক অনিমা দেৱী আৰু ভিনীয়েক প্ৰণৱ মজুমদাৰ তেওঁ এডভকেট হয় প্ৰণৱ মজুমদাৰ তেওঁ মোক কিবা বিয়াৰ আগত উকাদলিনত এইটো চাইন লোৱা বুলি মই এইটো ভালদৰে মই প্ৰকাশ কৰি দিওঁ কিহত চাইন লৈছে সেইটো তেওঁলোকে জানিব গতিকে মোৰ উকাদলিনত চাইন লৈছে তেওঁলোকে উচিত শাস্তি পাব লাগে লগতে সৰু ভনীয়েক নৱনীতা দেৱী তেওঁ আৰু শাস্তি পাব লাগে যিহেতু মোৰ ঘৰৰ মানুহে চাই দিছিলে গতিকে মই অমান্তি কৰা নাই পিনেকে কৈছে তুমি জাষ্ট এইটো চাইনটো কৰা বাকীখিনি আমি ফৰ্মেলিটি কৰি ল'ম আৰু মোৰ যিহেতু নিজৰ জেঠাই হয় তেওঁলোকে কৈছে যে চাইনটো কৰোঁতে তোমাৰ কি যায় চাইনটো কৰি দিয়া তোমাৰ দলিলত চাইন কৰিব আবেগ জড়িত হৈ আছিল কাৰণ যুৱতীগৰাকী যিহেতু তেতিয়া কম বয়সৰ আছিল তেওঁ বিবাহ আয়োজন কৰা হৈছে ঘৰৰ পৰিয়ালৰ হয়তো সেই সময়ত তেওঁ না কৰিব নোৱাৰে তেওঁ উকা দলিলত চহী কৰি দিছে অৰ্থাৎ এনেধৰণৰ কিছু চক্ৰান্ত থাকে বলেন যাৰ ফলত এনেকুৱা কিছু সহজ সৰল লোক বলি হৈ পৰে বলেন এক প্ৰকাৰ আপুনি যদি গোটেই ঘটনাটো চাই ইমান সহজ ঘটনা এটা নহয় কিন্তু বলেন এটা এটাকৈ প্ৰতিধৰণে জোৰা লাগি আছে ইটোৰ লগত সিটো বলেনৰ সৈতে যোগাযোগ আমাৰ বিচ্ছিন্ন হৈছে ধন্যবাদ বলেন আৰু ইতিমধ্যে যুৱতীগৰাকীয়ে বহুখিনি ভাষ্যতা প্ৰদান কৰিছে যি কি নহওক এয়া অভিযোগ যুৱতীগৰাকীৰ পৰিয়ালৰ আৰু এই অভিযোগ ইতিমধ্যে দুনমাটি থানাত তেওঁলোকে দাখিল কৰিছে এজাহাৰ দাখিল কৰিছে গতিকে এতিয়া লক্ষণীয় হ'ব আৰক্ষীয়ে কেনেধৰণে ভূমিকা গ্ৰহণ কৰিব কিমান তাৎক্ষণিকভাৱে আৰক্ষীয়ে পদক্ষেপ গ্ৰহণ কৰিব এসপ্তাহে উন্নত নহল নিমাতী মাজুলী সংযোগী যাতায়াত আজিও নাপালেহি নতুনকৈ দিয়া দুখনকৈ ফেৰী যিহেতু দুখন ফেৰী দিয়াৰ কথা আছিল সেয়া কিন্তু আজি পৰ্যন্ত গৈ নাপালে এখন ফেৰীৰে কমলাবাৰী নিমাতীৰ যাতায়াত বৰ্তমান চলি আছে পুৱাৰে পৰা টিকটৰ বাবে দীঘলীয়া শাৰী পাতিছে যাত্ৰীসকলে এয়া আজিৰ দিনটোৰ ছবি নহয় আজি যোৱা দুটা দিন ধৰি আমি দেখুৱাই গৈছোঁ কেনেদৰে প্ৰখৰ ৰ'দত টিকটৰ বাবে অপেক্ষা কৰিছে শিশু মহিলা তথা ৰোগীসকলে ফেৰীঘাটত টিকটৰ বাবে হাহাকাৰ এটা পৰিৱেশৰ সৃষ্টি হৈছে আমাক অধিক জনাব আমাৰ সাংবাদিক ভাস্কৰে হয় নিশ্চিতভাৱে যোৱা ছেপ্টেম্বৰ যি শোকাবৰ দুৰ্ঘটনা তাৰ পাছত সাতদিন পাৰ হ'ল কিন্তু বৰ্তমানেও মাজুলীবাসী যি যাত্ৰীসকলে দুৰ্ভোগ ভুগি আহিছে প্ৰত্যেক দিনাই আৰু প্ৰখৰ তীব্ৰ ৰ'দত এনেদৰে শাৰী পাতি টিকটৰ বাবে অপেক্ষা কৰিছে প্ৰতি নিশাৰ পৰা আচলতে টিকটৰ বাবে অপেক্ষা কৰিছে বিভিন্ন ধৰণৰ লোক আছে শিশু মহিলাকে ধৰি বিভিন্ন লোক বৰ্তমান ইয়াত উপস্থিত আছে আৰু সামগ্ৰিক পৰিৱেশ আমি কথা পাতিবলৈ চেষ্টা কৰিম কেতিয়াও কৰিম কালি আহিছিলোঁ কালি পাছিলোঁ ইয়াত এতিয়া ৰাতিপুৱা তিনিটা পা পিছতে আছিলোঁ মানে 65 মানৰ পিছত এতিয়া আশা কৰিছোঁ টিকেট নাপাওঁ বুলি আৰু টিকেট পোৱা নাই টিকেট নাপাওঁ লাইনটো চব নাই দিয়া 108 মানুহ বহাব ইয়াতকৈ 200 মানুহ বেছি আছে আৰু এটা প্লাছ ফেৰী আছে এতিয়া এটা টিকেটো এতিয়া নিদিয়ে এটা আকৌ ইয়াত লাইন পাতি থাকিব ইয়াৰ অন্তৰত এটাতে আছে লাষ্ট ফেৰী এটাতে আছে এতিয়া টিকেটটো এইটো দিলে ভাল পাম এটা এটা বজাত টিকেটটো এতিয়া দি দিয়ে নিদিয়ে এতিয়া টিকেটটো এটা বজাতো আমি ক'ত বহিমগৈ আপুনি নিজে চাবচোন বহা জেগা আছে এটা প্ৰথম ফেৰী কালি হোটেলত থাকিব কালি হোটেলত থাকিবলগীয়া হ'ল আহিছোঁ ফুৰিবলৈ কিবা কামৰ এটা সৰু এটা কাম আছিলে এতিয়া কালি হোটেলত থাকিলোঁ ৰাতিপুৱা 3 বজাত উঠি মেলি আহিলোঁ
इतना चाह पानी खाने जगह ना इतना भात पुआ पानी भात मजुली कमलबारी घाटर पर सामग्रिक परिवेश देखाई शिशु महिला के धरी विभिन्न जन लोक बर्तमान एने दीघलिया शारी पता पर समानल आसल विकल्प फेर व्यवस्था कर लगे एसप्ता उकलि गल बर्तमान विकल्प फेर व्यवस्था ना एने मजुलीबी जी जत्री घूमी दीबलिया एक समय समय उत्तप्त परिस्थिति सृष्टि विभिन्न जन लोक आज दिन तीन दिन को लाइन पाती थी बर्तमान टिकेट नोपार अभियोग उत्थन कर समानलभवे कि बर्तमान जी दुख नतुन फेरी अहर कथा सी दुख फेरी बर्तमान स्थान उपस्थित नोत मजुलीबी जिस जत्री जत्री दुर्भोग भूगी और सै भास्कर देखाले दुरवस्थार कथा राइजर हाहाकार और आनहाते आज दिनजोरा कार्यसूची पुनः जोरहटले बोले रावना मुख्यमंत्री डॉक्टर हिमंत विश्व शर्मा निमाटीर नाव दुर्घटनात उद्विग्न मुख्यमंत्रीगढ़ पुनः परदर्शन कर निमाटी घाट निमाटीत एस डी आर एफ और एन डी आर एफ बाहन मिलित हम आलोचन समानक ऐतिहासिक ढेकियाखोआ बरनामघरों दर्शन कर मुख्यमंत्रीगढ़ पवित्र भाद माह उपलक्षे ढेकियाखोआ बरनामघर आशीष लब मुख्यमंत्री डॉक्टर हिमंत विश्व शर्मा जोरहटत आन केंबाटाओ कार्यसूची अंश लब मुख्यमंत्रीगढ़ गुरुत्वपूर्ण खबर एक अक्टूबर अनुषित हम विशेष मेट्रिक परीक्षा एगार अक्टूबर चल मेट्रिक परीक्षा सेबा घोषणा करेट्रिक परीक्षार सूची मूल्यायन पद्धत असंतुष्ट परीक्षार्थी अवतीर्ण हम पारे परीक्षा कोविडर एबार अनुषित हा ना मेट्रिक परीक्षा एक अक्टूबर पर अनुषित हम विशेष मेट्रिक परीक्षा एगार अक्टूबर चल मेट्रिक परीक्षा सेबा घोषणा करेष मेट्रिक परीक्षार सूची मूल्यायन पद्धत असंतुष्ट परीक्षार्थी अवतीर्ण हम पारे परीक्षा कोविडर एबार अनुषित हा ना मेट्रिक परीक्षा रहार गारो गांव एक शोकावह घटना संघटित पहाड़ शिल भांगी थकूते शिले हेसा मारि धरले एगी युवती फल थीटाते निहत है मार्सिडी माराक नाम युवतीगढ़ जानवर मते रहार चपर मुख कसुआर कपिली नदी पार घाट चार दिन धरी बंध हो कपिलर दक्षिण पार बाखरी आदि बिक्री जीवन निर्वाह कर लोक अवस्था पानी हाँ नचरार दौरे बहु लोक जीतु जीविकार पथ बंध हो फल बसुंधरी पहाड़ समीपर एकांश लोक शिल भांगी बिक्री जीविका ऊल् लबलिया जीविका उलियबलिया मार्सिडी माराक नाम गारो गांव युवती मंगलबारे बियलि घर समीपरे पहाड़ शिलगुटी भांग हठाते ऊपर शिल खहि युवती खेसा मारि धरे फल थीटाते मृत्यु है युवती पीछे स्थानीय लोक युवती मृत अवस्था उद्धार कर आपुनार दुकानर पराओ आपुनार अगुसरे कोनोबाय लुटी निब पारे सामग्री सटियार एखन कापुरर दुकानर परा पुरुष और महिलाय चुरी करि निले कापुर सीसीटीवि केमेरार फुटेज धरा परिले चुरुनी महिला गराकी रे कांड भालको प्रत्यक्ष करक दुकानी गराकी लगत हा पुरुषजने कापुर देखुवार कामत व्यस्त रखी थकार व्यस्त करि रखार समयते महिला गराकी केने धरणे चुरी कार्य लिप्त आमी देखुवाय गसु पिछे चुरी कांडर समग्र घटना दुकानी मिन्टू शैकिया सीसीटीवि फुटेज देखा पाय तार पिछते सटिया आरक्षीक अवगत करे और एन दुकान केनेधरणे चुरी कार्य संघटित करें देखाई एगी महिला एने दुकान भर प्रवेश आनहते जीगी पुरुष पुरुषगढ़ व्यस्त कर रखी से दुकानीगढ़ तार मजते यह महिलागे एने चुरी कार्य लिप्त कि सौभाग्यक्रमे सी सी टिवि बंदी सको दृश्य और तार पिछते आरक्षीक अवगत करवा আপোনার পুরুষ মহিলা দুজন আহিল আহি পেলাই বিভিন্ন বস্তু চাব বিচারে মই তেওঁক দেখুৱাই আছো এগৰাকী মানে কি মোৰ অসাধারণ সুযোগ লৈ পেলাই মাইকী মানুহ গৰাকীয়ে বিভিন্ন বস্তু চাইড কৰি আছিল তাৰপিছত এটা সময়ত মই মানে আমনি লাগিল তেওঁক কিমান দেখুৱাই থাকিম মই তেওঁলোকৰ দুখৰ বছৰ নাই বুলি ক'লোঁ কৈ তেওঁলোক গুচি গ'ল গুচি যোৱাৰ পিছত মোৰ সন্দেহ হ'ল যে তেওঁৰ কাৰণে কি নকৰি আছে তাৰপিছত চি চি টিভিত মই চেক কৰিলোঁ চেক কৰোঁতে দেখা পালোঁ যে মাইকী মানুহ গৰাকীয়ে কিবা এটা ব্লাউজৰ টোপোলা পদ্মনাথ
পশ্চিম বংগৰ পৰা ৰাজ্যসভাৰ সাংসদ হ'ব অসমৰ সুস্মিতা দেৱ। তৃণমূল কংগ্ৰেছৰ প্ৰাৰ্থী হিচাপে বংগৰ পৰা ৰাজ্যসভালৈ পঠোৱা হ'ব সুস্মিতাক। পশ্চিম বংগৰ ৰাজ্যসভাৰ খালী আসনৰ প্ৰতিদ্বন্দ্বিতা কৰিব সুস্মিতাই। ইতিমধ্যে সুস্মিতা দেৱৰ নাম ঘোষণা কৰিছে তৃণমূল কংগ্ৰেছৰ নেতৃত্বই। উল্লেখযোগ্য যে কিছুদিন পূৰ্বে কংগ্ৰেছ ত্যাগ কৰি তৃণমূল কংগ্ৰেছত যোগদান কৰিছিল অসমৰ প্ৰাক্তন সাংসদগৰাকীয়ে। টুইটাৰ যোগে সুস্মিতা দেৱে কৃতজ্ঞতা জনাইছে বংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীক। পুনৰ কৈছো, পশ্চিমবংগৰ পৰা ৰাজ্যসভাৰ সাংসদ হ'ব অসমৰ সুস্মিতা দেৱ। তৃণমূল কংগ্ৰেছৰ প্ৰাৰ্থী হিচাপে বংগৰ পৰা ৰাজ্যসভালৈ পঠোৱা হ'ব সুস্মিতাক। পশ্চিমবংগৰ ৰাজ্যসভাৰ খালী আসনত প্ৰতিদ্বন্দ্বিতা কৰিব সুস্মিতাই। ইতিমধ্যে সুস্মিতা দেৱৰ নাম ঘোষণা কৰিছে তৃণমূল কংগ্ৰেছৰ নেতৃত্বই। উল্লেখযোগ্য যে কিছুদিন পূৰ্বে কংগ্ৰেছ ত্যাগ কৰি তৃণমূল কংগ্ৰেছত যোগদান কৰিছিল অসমৰ প্ৰাক্তন সাংসদগৰাকীয়ে। আমি আমাদের শ্রদ্ধেয় নেত্রী মমতা বন্দ্যোপাধ্যায়কে আমার আন্তরিক ধন্যবাদ জানাচ্ছি যে আপনি আমাকে রাজ্যসভার নমিনেশনের জন্য সিলেকশন করেছেন, এবং আমি গর্বিত যে আজকে লোকসভা হোক বা রাজ্যসভা হোক, আমরা দেখতে পেয়েছি যে অল ইন্ডিয়া তৃণমূল কংগ্রেস থেকে সবচেয়ে বেশি মহিলা আজকে পার্লামেন্টে বসা। এছাড়া নর্থ ইস্ট স্টেট থেকে প্রথমবার আমার মনে হয় ওয়েস্ট বেঙ্গল থেকে একজনকে রাজ্যসভাতে বসার সুযোগ করে দেওয়া হচ্ছে। আমার বিশ্বাস যে একটা ভালো মেসেজ নর্থ ইস্টার্ন স্টেটসের জন্য। আমার বিশ্বাস যে আগামী দিনে আমি রাজ্যসভার ইলেকশন জিতার পরে মমতাদির আশীর্বাদ নিয়ে নর্থ ইস্টে অল ইন্ডিয়া তৃণমূল কংগ্রেসকে আরো শক্তিশালী করতে পারব। ধন্যবাদ। চিকিৎসক বিক্ৰমজিৎ বৰুৱাৰ মৃতদেহ যোৰহাটৰ বাসগৃহলৈ অনাৰ পিছতে শোকত ভাগি পৰে পৰিয়াল তথা আত্মীয়সকল। এই বাতৰি আমি পৰৱৰ্তী বাতৰিত দেখুৱাম, কিন্তু এই মুহূৰ্তত এই বাতৰিৰ পৰা বিদায় লৈছোঁ। নমস্কাৰ।